সকল পুনৰ নতুন ভিডিঅ' এটাৰে আজি আহিলোঁ আপোনালোকৰ মাজলৈ। চাওক, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই টিকটকে ধৰি মানে চাইনা যি 15 এটা এপ আছে, সেই এপসমূহটো বেন কৰিলে। গতিকে সেই এপসমূহৰ পৰিৱৰ্তে আপোনালোকে কি ইউজ কৰিব? ইমান দিনেতো ইউজ কৰি আছিলে আপোনালোকে। ধৰি লওক আপোনালোকৰ যিবিলাক মানে প্ৰয়োজনীয় এপ আৰু মানে ধৰি লওক আপোনালোকৰ জেণ্ডাৰ বা শ্বেয়াৰিট বা একাউণ্টৰ কেম স্কেনাৰ, যিসমূহ মানে একদম ইম্পৰ্টেণ্ট মানে কি ক'ম আৰু এপ্লিকেশ্যন আছিল। গতিকে সেই এপ্লিকেশ্যন আপোনালোকে ইউজ কৰি আছিল আৰু এতিয়া আপোনালোকৰ মানে ইউজ কৰিবলৈ একো নাই। গতিকে এতিয়া কি কৰিব? গতিকে আজিৰ এই ভিডিঅ'টো মই আপোনালোকে এনে কিছুমান এপ কম, যিসমূহ এপ মানে নন চাইনিজ আৰু মানে চাইনিজ নহয়, আৰু আপোনালোকৰ এপসমূহ একদম মানে ছেফ আৰু ছিকিউৰ থাকিব। গতিকে আজিৰ ভিডিঅ'টো মই আপোনালোকক কেইটামান আৰু মানে এই এপ্লিকেশ্যনৰ বিষয়ে ক'ম, যিকেইটা আপোনালোকৰ নন চাইনিজ হয় আৰু এইকেইটা একদম আপোনাৰ ছিকিউৰ আৰু মানে ছেফটি হৈ থাকিব। গতিকে আজিৰ ভিডিঅ'ত তাকে ডিছকাছ কৰিম আপোনালোকক। গতিকে যদি জানিব বিচাৰে এই বিষয়ে, ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকিব। প্ৰথম এপ্লিকেশ্যনটোৱে হ'ল যে শ্বেয়াৰিট আৰু জেণ্ডাৰ। মানে গম পাইছে যে এই জেণ্ডাৰ আৰু শ্বেয়াৰিটতে আপোনালোকে লগৰ বন্ধুৰ মাজত ফিল্ম, অডিঅ', ভিডিঅ' যিয়ে বা ফটো আদি আপোনালোকে শ্বেয়াৰ কৰে, মানে ইজনে সিজনক আপোনালোকে আদান প্ৰদান কৰে। গতিকে এতিয়া আপোনালোকে যিহেতু গম পালে শ্বেয়াৰিট আৰু জেণ্ডাৰ যিহেতু চাইনিজ এপ, গতিকে তাৰ পৰিৱৰ্তে আপোনালোকে কি এপ ইউজ কৰিব? গতিকে কৈ দিওঁ যে তাৰ পৰিৱৰ্তে আপোনালোকে ফাইলছ বাই গুগল নামৰ এপ্লিকেশ্যন এটা আছে, আপোনালোকে এইটো প্লে ষ্ট'ৰ পাব আৰু জিঅ' চুইচ নামৰ এপ্লিকেশ্যন আপোনালোকে ইউজ কৰিব পাৰে। গতিকে এইটো ইণ্ডিয়ান এপ হয়, যিটো ক'লোঁ মই জিঅ' চুইচ। গতিকে এইটো আপোনালোকে ইণ্ডিয়ান এপ হয় আৰু এইটো আপোনালোকে ইউজ কৰি চাব পাৰে, আৰু এইটো আপোনালোকৰ যিটো মানে ট্ৰাষ্টেড এপ হয় আৰু আপোনালোকে এইটো একদম সম্পূৰ্ণৰূপে বিশ্বাসী। গতিকে 2 নম্বৰ এপ্লিকেশ্যন হ'ল যে ইউচি ব্ৰাউজাৰ। গতিকে ইউচি ব্ৰাউজাৰত ইউচি ব্ৰাউজাৰৰ পৰিৱৰ্তে আপোনালোকে কি এপ ইউজ কৰিব? গতিকে ইউচি ব্ৰাউজাৰটো যিটো চাইনিজ এপ, গতিকে এতিয়া আপোনালোকে ইউচি ব্ৰাউজাৰৰ ঠাইত আপোনালোকে গুগল ক্ৰম, ফায়াৰফক্স বা ডাকডাকগো নামৰ এপ্লিকেশ্যনটো ইউজ কৰি চাব পাৰে। গতিকে ইয়াতে যিবিলাক আপোনালোকে চাৰ্চ কৰিব, যিয়ে নহওক লাগিলে, গতিকে সেইবিলাক আপোনালোকৰ হেক হোৱাৰ কোনো চান্স নাথাকে বা আপোনালোক হেক হ'ব নোৱাৰে। ইয়াৰে নেক্সট এপ্লিকেশ্যন হ'ল যে ইউচি নিউজ। যদি কোনোবাই পূৰ্বতে এই ইউচি নিউজ এপ্লিকেশ্যনত নিউজ বা এনেকুৱা ধৰণৰ আপডেট পাইছিল বা আপডেট চাই আছিল, গতিকে এতিয়াৰ পৰা আপোনালোকে এই ইউচি নিউজ এপ্লিকেশ্যনটো আনইনষ্টল মাৰক। মানে যিহেতু গমেই পালে যে এইটো এটা চাইনিজ এপ, গতিকে এই ইউচি নিউজ এপটো আপোনালোকে আনইনষ্টল মাৰিব। তাৰ পৰিৱৰ্তে আপোনালোকে গুগল নিউজ এপ্লিকেশ্যনটো ইউজ কৰিব পাৰে। মানে তাতে আপোনালোকৰ যিবিলাক ডাটা চাৰ্চ কৰে বা যিবিলাক আপোনালোকে আপডেট চাই কোনো হেক হ'ব নোৱাৰে বা আপোনালোকক হেক কৰিব নোৱাৰে। নেক্সট এপ্লিকেশ্যনটো হ'ল যে মানে ক্লিনাৰ মাষ্টাৰ। গতিকে যদি কোনোবাই ক্লিনাৰ মাষ্টাৰ এপ্লিকেশ্যন এতিয়াও ইউজ কৰি আছে, গতিকে এতিয়া আপোনালোকে এইটো আনইনষ্টল মাৰক। যিহেতু গমেই পালে যে চাইনিজ এপ, গতিকে এই ক্লিনাৰ মাষ্টাৰ এপ্লিকেশ্যন আনইনষ্টল মাৰক আৰু তাৰ ঠাইত আপোনালোকে চি ক্লিনাৰ বা ফাইলছ বাই গুগল নামৰ এপ্লিকেশ্যনটো ইউজ কৰি চাব পাৰে। আৰু সেই এপ্লিকেশ্যনটো ইউজ কৰিলে আপোনালোকৰ কোনো মানে হেক হ'ব নোৱাৰে বা মানে আপোনালোকৰ এইবিলাক একদম ট্ৰাষ্টেড এপ হয়। নেক্সট এপ্লিকেশ্যনটো হ'ল যে কেম স্কেনাৰ। যদি আপোনালোকে কেম স্কেনাৰ এপ্লিকেশ্যনটো এতিয়া ইউজ কৰি আছে, মানে যিহেতু কেম স্কেনাৰ এপটোত আপোনালোকে ডকুমেণ্টসমূহ মানে স্কেন কৰিব ব্যৱহাৰ কৰি আছিল, গতিকে এতিয়া আপোনালোকে সেই কেম স্কেনাৰ এপ্লিকেশ্যন আনইনষ্টল মাৰক। তাৰ ঠাইত আপোনালোকে এডোবে স্কেনাৰ নামৰ এপ্লিকেশ্যন ইনষ্টল কৰক, আৰু সেই এডোবে স্কেনাৰ নামৰ এপ্লিকেশ্যন আপোনালোকে এতিয়াৰ পৰা ইউজ কৰিব। নেক্সট এপ্লিকেশ্যনটো হ'ল যে ক্লাব ফেক্টৰী। গতিকে নামটো শুনি আপোনালোকে গমেই পাইছে যে এইটো এটা অনলাইন শ্বপিং এপ হয় আৰু এইটো এটা চাইনিজ এপ। গতিকে এতিয়াৰ পৰা আপোনালোকে ক্লাব ফেক্টৰী নামৰ এপ্লিকেশ্যনটো বাদ দিয়ক, মানে আপোনালোকে আনইনষ্টল মাৰক আৰু তাৰ ঠাইত আপোনালোকে এমাজন, ফ্লিপকাৰ্ট বা মান্ত্ৰা নামৰ এপ্লিকেশ্যনবোৰ ইউজ কৰি চাব পাৰে। মানে সেই এপ্লিকেশ্যনটো আপোনালোকৰ কিছুমান মোবাইলত মানে আগৰ পৰাই মানে তাতে ইনষ্টল থাকে, গতিকে সেইটো আপোনালোকে মাত্ৰ ইউজ কৰিব লাগে। গতিকে এতিয়াৰ পৰা আপোনালোকে এই এনেকুৱা ধৰণৰ এমাজন, ফ্লিপকাৰ্ট, মান্ত্ৰা এইবিলাক এপ আপোনালোকে ইউজ কৰিব। গতিকে তাতে আপোনালোকৰ কোনো হেক হ'ব নোৱাৰে, মানে আপোনালোকৰ একদম ট্ৰাষ্টেড এপ হয়, ছিকিউৰ থাকিব গতিকে এপসমূহত। নেক্সটটো হ'ল যে ভিডিঅ' এডিটিঙৰ বাবে ব্যৱহাৰ হৈ থকা এক এপ্লিকেশ্যন, যিটোৰ নাম হ'ল ভিভা ভিডিঅ'। গতিকে ভিভা ভিডিঅ' এপ্লিকেশ্যনত যিহেতু ভিডিঅ' এডিটিং কৰে আৰু সেইটো আপোনালোকে গমেই পালে যে চাইনিজ এপ, গতিকে এতিয়া আপোনালোকে এই ভিভা ভিডিঅ' এপ্লিকেশ্যন আপোনালোকে আনইনষ্টল মাৰক এতিয়াই, আৰু আপোনালোকে তাৰ ঠাইত আপোনালোকে কাইন মাষ্টাৰ বা ইনশ্বট বা এনেকুৱা ধৰণৰ আৰু আছে পাৱাৰ ডাইৰেক্টৰ নামৰ এপ্লিকেশ্যনবোৰ ইউজ কৰিব পাৰে। গতিকে এই এপ্লিকেশ্যনবোৰত মানে ভিডিঅ' বনাব একদম সহজতে আপোনালোকে ভিডিঅ' এডিটিং কৰিব পাৰে। গতিকে আপোনালোকে গম পালে যে এই চাইনিজ এপসমূহৰ প্ৰতি কি এপ আপোনালোকে ইউজ কৰিব। গতিকে আপোনালোকক বুজাব পাৰিছোঁ নে নাই নাজানো। যদি পাৰিছোঁ আপোনালোকে লাইক কৰি দিব আৰু কমেণ্টো কৰি দিব, আৰু যদি কোনোবাই নতুনকৈ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।